কেলে মোৰ বস্তু লৈছা তুমি? ও হেৰা, সেইটো নিদিবা, সেইটো সেইটো পুৰিয়ে গম পোৱা নাই, মাম মাম খাই খাই খেলি থাকে, আহিব হাঁহি হাঁহি যাওঁতে কন্দুৱাই কন্দুৱাই। কাৰোবাৰ কাৰোবাৰ মেক্সি খাই আছে, কাৰোবাৰ কাৰোবাৰ এফালে ব্লাউজ ওলাই আছে, কোনোবা কোনোবা আকৌ এইবোৰ কিবা কিবি লৈ আছে, এইফালে আমাৰ ডেকা এইবোৰ, আৰু মোৰ চুলি জবৰজং। ৰাতি মূৰৰ পৰা এনেকুৱা অৱস্থা, আজি সকলোকে এটা নতুন ভিডিঅ'লৈ এনেকৈয়ে স্বাগতম জনাইছো দেই। একদম পুৰা ঘৰ গমগমীয়া হৈ আছে, সকলোৱে চাহৰ কাপ হাতত লৈছে, আৰু এই কাপ হৈছে মোৰ আজি। ময়ো একেলগতে চাহ খাবলৈ পাইছোঁ, আনদিনা আপোনালোকে স্কুল যাওঁতে দেখে আৰু, একদম নিমাম আৰু, অকলে অকলে চাহ কাপ খাওঁ, বাতিটোতে লৈ খাওঁ আৰু, মোনোৱে দিয়ে আৰু ন, পটাপট স্কুল যাওঁ। তো চাই থাকিব, আজি ভিডিঅ'টো আপোনালোকে বহুত বেছি ভাল পাব। আমাৰ হেৰিয়ে কয় দেই, গা চা ধুলে নাইটি আছেও, আৰু নাইটি আছেও, খালি ঘৰত আছে দেই, আমাৰ মোনো ভাগৰ আৰু আছেও, খালি এইটো এতিয়া বেছিকৈ ভাল পায় হয়নে? আপোনালোকৰ হয়নে তেনেকুৱা কাপোৰবোৰ? ইমান বেছি মানে এইটো এৰি দিওঁ আৰু, বহুতকে পিন্ধিলো তেনেকুৱা নিচিনা লাগে, কিন্তু নেফাটেহে নেফাটে, এতিয়া কি দলিয়াই দিব ন, পিন্ধি থাকো প্ৰেগনেণ্ট হৈ থাকিলে গাৰ চাইজ গঠনবিলাক অলপ বেলেগ হৈ যায়তো, সেইকাৰণে ডাঙৰকে আনিছিলো। হস্পিটেললৈ যাবলৈ যিটো মানে এইটো পিন্ধি যাব নাই যিটো, সেইটো মানে এনেকে ধুনীয়াকৈ থৈ দিছিলো আৰু তেনেকে। আজি বহুত দিনৰ কথা এটা মনত পৰিছে হা, বহুত দিনৰ কথা, আজি এতিয়াতো তাইৰ 15 মাহ হৈ গ'ল, 15 মাহৰ হৈ যোৱাৰ পিছত আজি কেইদিনৰ আগত জানো, এনেই মানে পুৰণা ভিডিঅ'বোৰ কেতিয়াবা খুচৰি চাওঁ নহয়, তাইক যেতিয়া হস্পিটেল লৈ গৈছিলোঁ তেতিয়া মানে সেই সময়টোত আমাৰ ইমানেই খৰধৰ অৱস্থাটো হৈ আছিলে যে আমি কমেণ্টবিলাকো ইমান বেছি চোৱা নাছিলোঁ, এতিয়াতো চব চাইছোঁ ন, তাতে মই দুটা তিনিটামান কমেণ্ট পঢ়ি ইমান সেইদিনাখন হাঁহি উঠিছে, মনে মনে কৈছে আপোনালোক কি মানুহ যে সেইখিনি সময়ত কেনেকৈ পটাপট হস্পিটেল নিব লাগে সেইটোকে বোলে চিন্তা নকৰি আপোনালোকে ভিডিঅ' কৰি আছে। মই এইটো কথা ক'ম যে আমাৰ নিচিনা ইমান খৰকৈ নিয়া চাগে মানুহ নাই, মোনো কৈ দিয়াচোন কেইমিনিটত লাগিছিলো, 6 মিনিট নে 7 মিনিট, ভিডিঅ'টো এনেকৈ কৰি আছোঁ হয়, কিন্তু 6-7 মিনিটত এনেকুৱা কাৰো, মই মানে এতিয়া কিছুমান শব্দ ব্যৱহাৰ কৰি দিলে মানুহে মোক বেয়া পাব, কিন্তু একদম ৰিয়েল ফেক্টটো, একদম সঁচাটো কৈছোঁ। তাই মই গৈ স্কুল পাইছোঁ, তাই মোলৈ মানে ফোন কৰিছে, বেটা এনেকুৱা স্পীড আহিছোঁ মই, এইটো কাৰণে 6-7 মিনিটত যাব পাৰিলোঁ, সেই যে তাইৰ কাৰণে নাইকি আনিছিলোঁ সেইটো আমি মানে এযোৰ পিন্ধি যাওঁ, মোৰ কাৰণে এইটো বেগ, তাইৰ কাৰণে এইটো বেগ, বাচ্চাৰ কাৰণে এইখিনি কাপোৰ, চব একদম বেগ বেগ, এইটো কথা মানে বাচন বৰ্তন তেনেকৈ মানে চব একদম ভাগে ভাগে তেনেকৈ ভৰাই ৰাখিছোঁ, তাৰপৰা সেইখিনি ভৰাই মেলি এই মোলৈ যেতিয়া ফোন কৰিছে, মই বোলো তুমি ওলোৱাও, মাত্ৰ লগে লগে কৈছোঁ মই গৈছোঁ তুমি ওলোৱা, সেনেকৈ ক'লোঁ। এওঁলোকে এওঁ আৰু বাবলুৱে পটাপট গাড়ী থাকিলে ভৰাই দিলে নহয়, মই আহি ওলাবলৈ কিনো থাকে গৈ, মই দিছিলোঁ ওলাই গৈছোঁ, গতিকে সেই 6 বা 7 মিনিট, হয়তো 7 মিনিট নহয়ে তাৰমানে, তো গতিকে পটককে অকণমান ভিডিঅ'টো চাই পেলাই কিছুমানে যে পটককে তেনেকুৱা কমেণ্টবোৰ কৰি দিয়ে তেতিয়া মানে হাঁহি উঠে। মোবাইলটো লগত আছে, মোবাইলটো মই টিপি কথা কৈছোঁ, তাৰ মানে যে আমি লেট কৰি আছোঁ সেইটো নহয়, আৰু ইয়াত যিখিনি কৰিলোঁ কৰিলোঁ, ৰাস্তাত যাওঁতে কিছুমান কথা কৈছিলোঁ, আৰু আমাৰ উদ্দেশ্যটো সেইটো নাছিলে, আমাৰ উদ্দেশ্যটো আছিলে যে এনেকুৱা যদি কাৰোবাৰ হয় এনেকৈ কাপোৰ কানি পেকিং কৰি থ'ব, কাৰণ আগতে মানুহে কি কয় এইবিলাক পেকিং কৰিব নাপায় তেনেকৈ বুলি কয়, এইবিলাক আগতীয়াকৈ কৰি থ'ব নাপায়, কিন্তু আমি আগতীয়াকৈ কৰি থোৱা কাৰণে সিমানখিনি পটাপট যাব পাৰিম, আৰু বাকী বাদ দিয়ক এতিয়া এই কথা কৈছোঁ। এই যেতিয়া হস্পিটেল গৈছিলে যিদিনাখন, তাইতো মানে বহুত সোনকালে যাবলগীয়া হৈ গ'ল 6 মাহতে ন, তেতিয়া আমি আগদিনাখন বজাৰ কৰি গোটেইখিনি কমপ্লিট কৰিছিলোঁ, বজাৰ কৰি আৰু সেই তেতিয়া লগে লগে যেতিয়া মই গৈছিলোঁ সেইখিনি বস্তু লৈ যাব পাৰিছিলোঁ, গতিকে এইবিলাক আচলতে প্ৰত্যেকেই নিজে নিজে জানি বুজি আগতীয়াকৈ সাজু হৈ থাকিব লাগে, যাৰ যাৰ ঘৰত তেনেকুৱা প্ৰেগনেণ্ট মানুহ থাকে। সিহঁতিবোৰে নিজৰ ল'ৰাৰ লগত ব্যস্ত, জোঁৱাইয়ে মোক সহায় কৰি দিছে, মাস্ক এপিচ আনিছিলোঁ যে বহুত বেছি ডাঙৰ হ'ল বুলি ক'লে, অকণমান সি সৰু কৰি দিলে, হয়ো বাৰু বহুত বহুত ডাঙৰ হৈ আছিলে, এইকেইটা পিচ বাৰু ঠিকেই আছে, এইকেইটাও ডাঙৰেই যথেষ্ট, অকণমানটো ডাঙৰ হৈ থাকিলে দিবলৈও ভাল লাগে ন,
তাতে জি জোঁয়াই আর জি জোঁয়াই আনিছিলে এটা অমিতা। এতিয়া কাটিম মই অমিতাটো, আজি ৰাতিপুৱা অমিতাই সকলোকে খাবলে দিও। মিঠা নে বেটা? ঘর খাইছ ন? মই কাটিম নে তুমি কাটিবা? মোক সহায় কৰি দিছা বুলি ইমান ধুনীয়াকে কলো, মই কাটিম ন? বা মই কাটিম দিয়া, পাগলী গুচাব নালাগে ন? বৰ ধুনীয়াকে কাট খাইছো। টানিছো, অমিতা কাটিছো, ৰবা। গুটিখিনি দি থব পৰা হ'ব ন? কি ধুনীয়া অমিতা চাওক। ফল মূল এইবিলাক খাব লাগে, যেতিয়া অমিতাটো কেঁচা হৈ থাকে তেতিয়া হয় খাৰ খাব পাৰি, শাক খাব পাৰি, ভাজি খাব পাৰি, দাইলত দি খাব পাৰি। যেতিয়া পকে সেইটো হৈ যায় ফলা আহাৰ। দুপিচ মানুহবোৰ বিচাৰি নাই পোৱা যায়। খাবা, লোৱা লোৱা, খাবা, এইটো খাবা, আহা, এইটো খাব, বহা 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 বহা, দেহা বৰ ধুনীয়া অমিতা, শুন, পকা অমিতা। মই মাক খুৱাই দিলোঁ, চোৱা, মাক খুৱাই দিলোঁ, মাক খুৱাই দিলোঁ। এইটো আলু, অঁ দিয়া, পইচা নাই দে মোৰ ওচৰত, নিদিয়ে, একো পইচা নিদিওঁ আকৌ কেলে দিব ন? আৰু দাদা ক'ত উঠিলে? দাদা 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 কোনটো? সেইটো, অ তুমি খেলিছানে? তুমি শিৱসাগৰলৈ যোৱা নেকি নে তুমি যোৰহাট যোৱা? ক'ত যাবা, ক'ত যাবা? তুমি ক'ত যোৱানো? গিগি ফুফু যোৱা? সেই দি ভৰি চাওক আকৌ, ইমানে টেঙৰ মানে, সেই ভৰিটো তাত এনেকৈ তুলি লয়। কোনটোকনো কি ক'ব আৰু, আমাজনীও নুবুজে, সেইজনীও নুবুজে। কিবা ভণ্টি দুষ্ট হৈছে আকৌ, এই মানে মাজতে হিংসা এটা হয়, আৰু ক'ত বুজিছে চোৱা আকৌ। হিংসাটো মানে কি, তাই বস্তু ন, চব তাই বস্তু লৈছে যে, বেছিকৈ দুখ পালে নি? মনটোত দুখ পাইছে, ভাত বাঢ়িছোঁ আৰু আমি ভাত খাবলৈ লৈছোঁ। আজি কিন্তু মাছৰ জোল, লোকেল মাছৰ, আজি আলহীক খুৱাই ভাল লাগিব। পিচকেইটাও ধুনীয়া ধুনীয়া, ৰান্ধি বাঢ়ি হৈ গ'ল, এতিয়া মনোমা লৈ যোৱা, তুমি এমৰ পানী থাকা। এইফালে আমাৰ হেল্পাৰ আহি গৈছে, পাত, হেৰি এইটো কি কয়, মান ধনিয়া পাত কাটিছিলোঁ। এইকেইদিন যে সোণটোৱে ইফালৰ পৰা সিফালে নিজে কামত ঘূৰি ফুৰা, মোৰ কামত ঘূৰি ফুৰা, একদম গাড়ী পূৰা লেতেৰা হৈ গ'ল। আৰু মোৰ স্কুটিখন একেবাৰে নতুন নতুন লাগি গৈছে, এতিয়া ইমান দিন ধোৱা নাই নহয়। আৰু মই এইবিলাক ইমানকৈ ধুবলৈ সময়ো নাপাওঁ, বেলেগ কামবিলাকতে ব্যস্ত হৈ থাকোঁ যে। তাতে এইকেইদিন বতৰ বেয়া, আৰু বেছি মানে একদম লেতেৰা হৈ গ'ল। আৰু নাম্বাৰ প্লেট মোৰ ওলোৱাই নাছিলে, একদম লুকাই আছিলে, সেইটো মোৰ নাম্বাৰ প্লেট, ক'ৰবাত দেখিলেও স্কুটিখন আপোনালোকে চিনিয়ে পাব। সেইখন প্ৰকাশৰখন ন? প্ৰকাশ, আমাৰ গাড়ীখন খালি ইখন ধোৱা নহ'ল ন? সেইখন কেলে ধুবলগীয়া হোৱা নাছিলে নেকি? হয়নি? কি কৰিছা এনে দেউদৰ লগত? দেহা, অঁ মোৰ বস্তু লৈছা, কেলে মোৰ বস্তু লৈছা তুমি? অ' হেৰা, সেইটো নিদিবা, সেইটো সেইটো পুৰিয়ে গম পোৱা নাই, সেইটো নল'বা আকৌ নহয় নে, সেইটো নল'বা। মাম মাম খাই খাই খেলি থাকে নে খেলি খেলি মাম মাম খাই? আজি বেটীহঁত যাবগৈ, বৈষ্ণৱ বেটাও যাবগৈ, ঘৰখন একদম ঠাণ্ডা ঠাণ্ডা লাগিব। থাকিবলৈ কৈছিলোঁ আকৌ, আকৌ সোনকালে আহিবা দেই, আকৌ সোনকালে আহিবা দেই। এতিয়া দুপৰীয়া খোৱাৰ সময় হ'ল,
সিহতি আক সোনকালে যাম বলে কেছে, কালি তো যেন তেন রখালো, ইদিনা সিদিনাকে বারো একদিন থাকিলে। ফোন করেছে মা, এফালে পা ফোন করেছে তারপর এটা উপায় নাই আর যাওগে বলে কেছে, যাও কে হয় হয় না, খালি খাই থ যাব লাগিব, ঘর গিয়ে পেলে দেরি হয়ে যাব নয় হয় না নয় কথা। দেহা যাবলে ওলাইছে, নপঠিয়াও নপঠিয়াও ন নপঠিয়াও নপঠিয়াওয়ে লাগে আহিলে। আহিব হাঁহি হাঁহি যাওঁতে কন্দুৱাই কন্দুৱাই হয় না দেহা মানুহ কলিজাটো যাই গৈ অ মোৰ কলিজা মানুহটো যাই গৈ অ সেইটো মামা অ মামা মই যাওঁগে নহয় সেইফালে ছাগলী চিঞৰি আছে হয়নে চকুপনি ওলাই গ'ল গো দেউতা অ আমাৰ দেউতাটো আমার চেংদাং ফুলে যাব সময়তে নাপালে মামা বাই বাই।